হেল্ল' এভৰি ওৱান গুড মৰ্ণিং আজি হৈছে চৈধ্য ফেব্ৰুৱাৰীত বিশেষ দিনটো ভেলেণ্টাইন ডে সৰস্বতী পূজা আৰু লিগাং মানে তিনিটা একেলগে হ'ল এইবাৰ খুব ভাল লাগিছে আৰু এইফালে মই ঘৰ চৰ মুচিলো পূজা কৰিব লাগে বুলি ধূনৰ কাৰণে এনে জাষ্ট নিয়মটো কৰি দিওঁ আচা ধুই আহিলে আমাৰ ধূনে ন কান্দি আছে দেই বাহিৰত খেলিব লাগে বুলি গুড মৰ্ণিং বুলি কৈ দিয়া একো নোকোৱা কেলৈ বেয়া পাইছা এইফালে পূজাৰ কাৰণে ৰেডি কৰিছোঁ নাৰিকলটো কাটিব বাকী আছে উৎপলে গা ধুই আছে সি আহি মেলি নাৰিকলটো কাটিব মোৰ এনেই অলপ দিগদাৰ লাগে এনেই সৰু সুৰাকৈ নিয়মটো কৰিছোঁ আৰু এইফালে মাজতে সৰু স্বতীজনীক থৈছোঁ আজি এইফালে লক্ষী থ'ব নাপায় বোলে কাজিয়া হয় হেনো কিন্তু আজি এই মাজতে এনেই গণেশটো অকণ ছাইডত থৈ দিছোঁ আৰু এনেকৈ বিষ্ণুক মাজত থওঁ তো এইফালে আমাৰ ৱালখন দেখিছেনে দা আমাৰ পেইণ্ট দ্য ৱাল পেইণ্টাৰ আমাৰ লিয়ান সৰস্বতী পূজাত হেনো বগা নহ'লে হালধীয়া কাপোৰ ল'ৰা ছোৱালীক পিন্ধাব লাগে বোলে মই ৰিচেণ্টলি ইনষ্টাত পাইছো সেইকাৰণে হালধিয়াটোকে পিন্ধালো আৰু যি আছে এইফালে এনেকে শৰাইখন দিলো আৰু আমাৰতো নহয় পূজা কৰি লোৱা নমু কৰা ভালকে কোৱা চাকি তাকে জ্বলা ভালকে পঢ়িব পাৰিব লাগে সৰু মু পূজাটো কৰিলোঁ এনেই নিয়মটো কৰিলোঁ আৰু তই এইফালে চুলি খোৱাই নাই আৰু এটা কথা কোন এই বগৰীটোৰ কথা ক'ব লৈছোঁ আগতে মানে আমি খোৱা নাছিলোঁ হা ভয়তে খাইছিলোঁ মানে সৰস্বতী পূজাৰ পাছতহে খাইছিলোঁ যদি আগত খোৱা হয়নো পূজাৰ আগত গাধা হয় সেই মানে ভয়তে খোৱা নাছিলোঁ আৰু সৰস্বতী পূজাৰ পাছতহে খাইছিলোঁ মানে যিকোনো বগৰী এইটো বগৰীয়ে হওক বা আমাৰ ঘৰত লগা সেই সৰু সৰু বগৰীটো সেইটোও খোৱা নাছিলোঁ সৰস্বতী পূজাতহে খাইছিলোঁ আজিকালিতো ল'ৰা ছোৱালীবিলাকে নামানেই আমাৰ ধৰণেতো নামানেই বাৰু সি পূজা নকৰা আগতেই যিটি খাই দিলে মানে আজিয়ে সৰস্বতী পূজাৰ আগতে বাৰু এই বগৰীটোৱে জাষ্ট চৰাইখন থৈছিলোঁহে সি মুখত দিয়ে দিলে কি ক'ম আৰু এতিয়া আৰু আমি এইফালে ওলালোঁ ভেলেণ্টাইন ডে' বুলিও এনেই অলপ ফুৰিলোঁ ৰাস্তাত আৰু ওলালোঁ লিগাং খাবলৈ এয়া মিচিংসকলৰ চাংঘৰ অলপ এনেই যে স্ক্লিপ কেইটামান ল'লোঁ আপোনালোকক দেখুৱালোঁ ইমান ভাল লাগিলে নহয় খাই ভাল লাগিলে চায়ো ভাল লাগিলে